হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকক জাহিৰ 365 চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক এটা ভাল বস্তু এটা ক'ব ওলাইছোঁ, আৰু সেইটো হৈছে আপোনালোকৰ মোবাইলৰ পৰা কেতিয়াবা এনেকুৱা হৈছে যে ফটোবোৰ ডিলিট হৈছে, কিন্তু ওপৰত এটা ব্লেংক চেম্বল এটা আহি থাকে, কিন্তু আপোনালোকৰ ফটোবোৰ ডিলিট কৰা নাই, কিন্তু আপোনালোকৰ ভিডিঅ' বা আপোনালোকৰ ফটো আপোনালোকৰ মেমৰি ষ্টোৰেজত কেতিয়াও শ্ব' নকৰে। সেইটো হৈছে আপোনালোকৰ এটা সৰু প্ৰব্লেম, আৰু সেইটো কাৰণে আপোনালোকে মোবাইল ষ্ট'ৰত গৈ পেলাই মোবাইলটো নি পেলাই আপোনালোকে দেখুওৱাৰ পিছত মোবাইল দোকানীয়ে হওক বা মোবাইল ষ্ট'ৰেই হওক বা মোবাইল ছাৰ্ভিচ চেণ্টাৰেই হওক কয় যে মোবাইলটো ছফ্টৱেৰ মাৰিব লাগিব, আপোনাৰ ফটোবোৰ উৰি গৈছে, নহ'লে আৰু আপুনি কেতিয়াবা তেনেকুৱা ফটো ক্লিক কৰিলে সেই ফটোবোৰ ষ্ট'ৰত জমা হৈ নাথাকিব। কিন্তু তেনেকুৱা একোৱে নহয়, সেইটো এটা সৰু কাম, সেইটো আপোনালোকে ঘৰত বহি কৰিব পাৰে, সেইটো ছফ্টৱেৰ মাৰিব নালাগে, আপোনালোকৰ সেই ফটোবোৰ ঘূৰাই পাব আপোনালোকে। মই আপোনালোকক এইটো কেনেকৈ কৰিব লাগে দেখুৱাই দিছোঁ, আপোনালোকে চাই থাকক এই ভিডিঅ'টো শেষলৈকে। আপোনালোকে এতিয়া যাব লাগিব ছেটিঙলৈকে, ছেটিঙত যাওক, তাৰপিছত আপোনালোকে ছেটিঙত গৈ পেলাই আপোনালোকে যাব ছিকিউৰিটিত চাওক, এইটো আপোনালোকৰ আছে গেছ মোডটো অ'কে কৰি দিয়াৰ লগতে আপুনি চাওক ওপৰত এটা ব্লেংক চেম্বল এটা আহিছে, আৰু আপুনি এতিয়া ক্লিক কৰক আপোনালোকৰ গেলেৰী ফাইল, চাওক গেলেৰী ফাইল আপোনাৰ এম্পটি, একো নাই। এতিয়া আকৌ আপুনি পুনৰ যাওক ছেটিঙলৈকে গৈ পেলাই এতিয়া আপুনি ছিকিউৰিটিত যাওক, ছিকিউৰিটিত গৈ পেলাই আপুনি গেছ মোডটো অফ কৰি দিয়ক। এতিয়া আপুনি আকৌ পুনৰ যাওক গেলেৰী ফাইল, চাওক আপোনাৰ আগৰ ফটোবোৰ গোটেইবোৰ আহি গৈছে। এইটো মোৰ হয়, আপোনালোকে তেনেকৈ কৰিব পাৰে, এইটো একো আপোনালোকৰ ছফ্টৱেৰ প্ৰব্লেম নহয়, এইটো আপোনালোকৰ নিজে নিজে হৈ যায় কেতিয়াবা, বা আপুনি নিজেও কৰি থ'ব পাৰে, আপোনাৰ ফটোবোৰ হাইড কৰি থৈ দিব পাৰে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পালে। তো আগত কোৱাৰ দৰে আজিও পুনৰ আপোনালোকক কৈ আছোঁ, ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাহৰিব, তেতিয়াহে আপোনালোকে মোৰ প্ৰথম ভিডিঅ' আপোনালোকে পাব। ধন্যবাদ।